অপকৰ মুখ্যমন্ত্রী মমতা বেনার্জীৰ ডাঙৰ ঘোষণা কৰিছে আইন প্ৰণয়ন কৰিব পশ্চিমবংগৰ বিধানসভাত আৰু সেই আইনৰ যোগেদি অপকৰ্মত দোষী সাব্যস্ত হোৱা লোকসকলক মৃত্যুদণ্ডৰ পোষকতা কৰিছে পশ্চিমবংগৰ মুখ্যমন্ত্রী গৰাকীয়ে তেওঁ কৈছে অনাগত সময়ত শীঘ্ৰে পশ্চিমবংগ বিধানসভাৰ বিশেষ অধিবেশন অনুষ্ঠিত কৰা হ'ব আৰু সেই অধিবেশনত এনে এখন আইন প্ৰণয়ন কৰা হ'ব যিখন আইনৰ যোগেদি অপকৰ্মত দোষী সাব্যস্ত হোৱা ব্যক্তিক অপকৰ্মত দোষী সাব্যস্ত হোৱা অপৰাধীক মৃত্যুদণ্ড দিয়া হ'ব অৰ্থাৎ ফাঁচি দিয়া হ'ব আৰু লগতে গুৰুত্বপূৰ্ণ কথাটো হৈছে লগতে তেওঁ কৈছে এই যি শুনানি অপকৰ্মত অভিযুক্তৰ যি শুনানি সেই শুনানি ট্ৰায়েল 7 দিনত সম্পন্ন হ'ব আৰু 7 দিনত ট্ৰায়েল সম্পন্ন কৰাৰ পিছত অপকৰ্মত জড়িত থকাৰ প্ৰমাণ পোৱা গ'লে বা অভিযুক্তগৰাকী দোষী সাব্যস্ত হ'লে মৃত্যুদণ্ড দিয়া হ'ব এই সন্দৰ্ভত আইন প্ৰণয়ন কৰা হ'ব আৰু বিশেষ অধিৱেশনৰ যোগেদি সেই আইন প্ৰণয়ন কৰা হ'ব আৰু তেওঁ লগতে কৈছে আইনখন প্ৰণয়ন কৰাৰ পিছত যেতিয়া ৰাজ্যপাললৈ প্ৰেৰণ কৰা হ'ব অনুমোদনৰ কাৰণে ৰাজ্যপালে যদি আইনখনত অনুমোদন প্ৰদান নকৰে তেতিয়া কিন্তু তৃণমূল কংগ্ৰেছৰ যিসকল মহিলা কৰ্মী বা অন্য যিসকল তৃণমূল কংগ্ৰেছৰ নেতা বা কৰ্মী তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব ৰাজভৱনত গৱৰ্ণৰৰ ৰাজ্যপালৰ বাসগৃহৰ সন্মুখত এক ডাঙৰ ঘোষণা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ এক ডাঙৰ ঘোষণা ইতিমধ্যে কৈছোঁ এই ঘোষণাটো পুনৰ নতুনকৈ সংযুক্ত হোৱাসকলৰ কাৰণে জনাব বিচাৰিছোঁ পশ্চিমবংগৰ মুখ্যমন্ত্ৰীয়ে কৈছে পশ্চিমবংগৰ বিধানসভাৰ এখন বিশেষ অধিৱেশনৰ যোগেদি এখন আইন প্ৰণয়ন কৰা হ'ব যিখন আইনৰ যোগেদি অপকৰ্মত দোষী সাব্যস্ত হ'লে অপকৰ্মৰ অভিযুক্ত আদালতত দোষী সাব্যস্ত হ'লে মৃত্যুদণ্ডৰ শাস্তি প্ৰদান কৰা হ'ব অতি সম্প্ৰতি যি আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ত যি অপকৰ্ম সংঘটিত হৈছিল এগৰাকী ছাত্ৰী এগৰাকী শিক্ষাৰ্থী পোষ্ট গ্ৰেজুৱেট এগৰাকী শিক্ষাৰ্থী অপকৰ্মৰ বলি হৈছিল আৰু অপকৰ্মৰ বলি হোৱাই নহয় যি দুষ্কৃতিকাৰীয়ে যি দুৰ্বৃত্তই এই কাম কৰিছিল সেই দুৰ্বৃত্তই হত্যাও কৰিছিল সেইগৰাকী যুৱতীক আৰু তাৰপিছত কেৱল পশ্চিমবংগতে নহয় সমগ্ৰ ভাৰতবৰ্ষত প্ৰতিবাদ সাব্যস্ত হৈছিল আৰু প্ৰতিবাদীসকলে প্ৰতিবাদ সাব্যস্ত কৰাসকলে এটাই দাবী উত্থাপন কৰিছিল সেয়া হৈছে অপকৰ্মৰ দোষী সাব্যস্ত হোৱা লোকক মৃত্যুদণ্ড দিব লাগে বা এনে শাস্তি প্ৰদান কৰিব লাগে যি শাস্তি দৃষ্টান্তমূলক হয় আৰু এই শাস্তিৰ যোগেদি যে যাতে এক বাৰ্তা যায় আৰু অনাগত সময়ত যাতে তেনেধৰণৰ দুষ্কৰ্ম অপকৰ্ম কোনেও সংঘটিত কৰিবলৈ সাহস নকৰে সেই দিশত পদক্ষেপ গ্ৰহণ কৰাৰ দাবী উত্থাপন হৈছিলে আৰু এটা মূল দাবী হৈছিল মৃত্যুদণ্ড আৰু প্ৰতিবাদকাৰীৰ দাবীৰ সঁহাৰি জনাই পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এনে এক ঘোষণা কৰিছে কিন্তু এই মুহূৰ্তত কেইটামান কথা ইয়াত সংযুক্ত কৰিব বিচাৰিম বি এন এছ ভাৰতীয় ন্যায় সংহিতা ইতিমধ্যে কাৰ্যকৰী হৈছে ভাৰতবৰ্ষত আৰু জুলাই 1 তাৰিখৰ পৰা ভাৰতীয় ন্যায় সংহিতা কাৰ্যকৰী হৈছে ভাৰতীয় ন্যায় সংহিতাত কিন্তু এনেধৰণৰ অপকৰ্মৰ কাৰণে মৃত্যুদণ্ডৰ ব্যৱস্থা বা মৃত্যুদণ্ডৰ বিধান ইতিমধ্যেই উল্লেখ আছে ভাৰতীয় ন্যায় সংহিতাৰ দফা 63ৰ পৰা দফা 69লৈকে 63, 64, 65, 66, 67, 68 আৰু 69 এইকেইটা দফাত অপকৰ্মৰ সংজ্ঞা প্ৰদান কৰা হৈছে আৰু সমান্তৰালকৈ অপকৰ্মত দোষী সাব্যস্ত হোৱাসকলৰ যি শাস্তি সেই শাস্তিৰ বিষয়েও উল্লেখ আছে বা শাস্তিৰ বিশ্লেষণ আগবঢ়োৱা হৈছে আৰু এইসমূহ প্ৰায় গোটেইকেইটা অপকৰ্মৰ দফাত উল্লেখ আছে শাস্তি আৰু শাস্তি অতি কমেও মৃত্যুদণ্ডৰ কথা এই বিধানত বা এই বি এন এছত উল্লেখ আছে উদাহৰণস্বৰূপে মই যদি দফা 65 উপদফা 2ৰ কথা কওঁ সেই দফাৰ যোগেদি কোনোবা যদি অপকৰ্মত জড়িত থাকে আৰু ভুক্তভোগীৰ মৃত্যু হয় ভুক্তভোগীৰ সেই অপকৰ্মৰ সন্মুখীন হোৱাৰ পিছত মৃত্যু হয় তেনে অভিযুক্ত দোষী সাব্যস্ত হ'লে তেওঁক মৃত্যুদণ্ড দিয়া হ'ব অনুৰূপ ধৰণে ভাৰতীয় ন্যায় সংহিতাৰ দফা 66টো মৃত্যুদণ্ডৰ বিধান উল্লেখ আছে আৰু অন্যান্য যিসমূহ অপকৰ্ম যদিহে ভুক্তভোগীগৰাকীৰ মৃত্যু নহয় বা ভুক্তভোগীগৰাকী ভেজিটেটিভ ষ্টেটলৈ গুচি নাযায় তেনেস্থলত অতি কমেও লাইফ ইমপ্ৰিজনমেণ্ট প্ৰদান কৰা হ'ব অৰ্থাৎ ভুক্তভোগী এই অভিযুক্তগৰাকী দোষী সাব্যস্ত হ'লে তেওঁৰ জীৱনৰ শেষৰ চোৱা জেলত অতিবাহিত কৰিব লাগিব আৰু লাইফ ইমপ্ৰিজনমেণ্টৰ সময়সীমা অতি কমেও 20 বছৰ হ'ব লাগিব গতিকে বি এন এছত ইতিমধ্যেই মৃত্যুদণ্ডৰ ব্যৱস্থা আছে মৃত্যুদণ্ডৰ বিধান আছে অনুচ্ছেদ 65ৰ দফা 2ৰ যোগেদি সেই বিধানৰ কথা উল্লেখ কৰা হৈছে আৰু অনুচ্ছেদ 66ৰ যোগেদি আৰু দলবদ্ধভাৱে অপকৰ্মৰ সন্দৰ্ভতো নতুন বিধান আহিছে বি এন এছৰ যোগেদি আৰু দলবদ্ধভাৱে অপকৰ্ম কৰাৰ পিছত যদিহে ভুক্তভোগীগৰাকীৰ বয়স 18 বছৰৰ তলৰ হয় দফা 70 আৰু উপদফাৰ 2ৰ যোগেদি দলবদ্ধ অপকৰ্মত ভুক্তভোগীৰ বয়স যদি 20ৰ তলত 18 বছৰৰ তলত হয়
অর্থাৎ নাবালিকা হয় তেতিয়া অভিযুক্তগৰাকী দোষী সাব্যস্ত হলেও হলে তেওঁ মৃত্যুদণ্ডৰ সন্মুখীন হ'ব কেৱল মৃত্যুদণ্ডই নহয় জৰিমনা ভৰিব লাগিব আৰু যি জৰিমনা দোষী সাব্যস্ত হোৱা ব্যক্তিজনে ভৰিব লাগিব সেই জৰিমনা যাব ভুক্তভোগীৰ পৰিয়াললৈ বা ভুক্তভোগীৰ পৰিয়াললৈ সেই ধন যাব আৰু ভুক্তভোগীৰ পৰিয়ালে কম্পেনচেশ্যন সেই ধনৰ যোগেদি তেওঁ কম্পেনচেট কৰা হ'ব আৰু অনুচ্ছেদ 71টো উল্লেখ আছে যদি ৰিপিটেড অফেণ্ডাৰ হয় বাৰম্বাৰ যদি তেনেধৰণৰ কাণ্ড কৰিছে কাণ্ড কৰি দোষী সাব্যস্ত হৈ জেলত দিন কটাই জেলৰ পৰা মুকলি হৈ পুনৰ যদি তেনেধৰণৰ অপকৰ্ম কৰিছে তেনেস্থলতো মৃত্যুদণ্ড দিয়াৰ বিধান আছে বি এন এছৰ যোগেদি বিগত সময়ত যি ভাৰতীয় দণ্ডবিধি আছিল ভাৰতীয় দণ্ডবিধিৰ 376ত অপকৰ্মৰ সংজ্ঞা বিশ্লেষণ হৈছিল আৰু যেতিয়া নিৰ্ভয়া কাণ্ড হৈছিল 2012 চনৰ 16 ডিচেম্বৰ তাৰিখে নিৰ্ভয়া কাণ্ডৰ পিছত কেন্দ্ৰীয় চৰকাৰে এখন কমিটি বাৰ্মা কমিটি গঠন কৰিছিল আৰু বাৰ্মা কমিটিৰ পৰামৰ্শ মতে অপকৰ্ম জঘন্য অপকৰ্মত এনেধৰণৰ ফাঁচীৰ বা মৃত্যুদণ্ডৰ বিধান উল্লেখ আছিলে বা সংযুক্ত কৰা হৈছিলে ক্ৰিমিনেল ল' এমেণ্ডমেণ্ট আইনৰ যোগেদি অপকৰ্মৰ জড়িত থকা লোক দোষী সাব্যস্ত হলে মৃত্যুদণ্ডৰ কথা উল্লেখ আছিলে কিন্তু বি এন এছত আমি দেখা পালোঁ ভাৰতীয় ন্যায় সংহিতাত আমি দেখা পালোঁ কেৱল এটা নহয় 4-5টা এনেধৰণৰ দফা আছে যি দফাৰ যোগেদি অপকৰ্মত জড়িত ব্যক্তি দোষী সাব্যস্ত হলে মৃত্যুদণ্ড দিব পৰা যায় বা আদালতে বিচাৰ বিবেচনা কৰি শুনানি কৰি তেনেলোকক এই বি এন এছৰ এই বিশেষ দফাকেইটাৰ অধীনত মৃত্যুদণ্ড প্ৰদান কৰিব পাৰে এইকেইটা দফাৰ উপৰিও এতিয়া পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে আন এক অতিৰিক্ত ঘোষণা কৰিছে তেওঁ কৈছে পশ্চিমবংগ বিধানসভাত এনে আইন গৃহীত কৰিব তেওঁ যি আইনৰ যোগেদি এনেধৰণৰ অপকৰ্মত জড়িত লোকসকলক মৃত্যুদণ্ড প্ৰদান কৰাৰ ব্যৱস্থা থাকিব আৰু তেওঁ সমান্তৰালকৈ কৈছে যি এক প্ৰতিবাদ সাব্যস্ত কৰা হৈছিলে কালি পশ্চিমবংগত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছিলে পশ্চিমবংগত পশ্চিমবংগ ছাত্ৰ সমাজ নামৰ এটা সংগঠনে কালি এক সমদল উলিয়াইছিলে নৱন্নালৈ অৰ্থাৎ ছেক্ৰেটেৰিয়েট পশ্চিমবংগ চৰকাৰৰ সচিবালয়লৈ এক সমদল উলিয়াইছিল আৰু সেই সমদলত আৰক্ষীয়ে লাঠিচাৰ্জ কৰা বা আৰক্ষীয়ে সমদল প্ৰতিৰোধ কৰিবলৈ হিংসাত লিপ্ত হোৱাৰ অভিযোগ উত্থাপন হৈছিলে আৰু 4 ছাত্ৰ মিছিং হৈ থকাৰো অভিযোগ উত্থাপন হৈছিল 4 ছাত্ৰক আৰক্ষীয়ে উঠাই নিয়াৰো অভিযোগ উত্থাপন হৈছিল পশ্চিমবংগ আৰক্ষীয়ে ইয়াৰ প্ৰত্যুত্তৰ দিছে ইতিমধ্যে স্পষ্টীকৰণ প্ৰদান কৰিছে কিন্তু কালিৰ যি সমদল সেই সমদলত বহু ছাত্ৰ ছাত্ৰী যিসকলে সমদলত অংশগ্ৰহণ কৰিছিল তেওঁলোক আহত হোৱাৰ খবৰ আহি পৰিছে আজিৰ দিনটোত পশ্চিমবংগ বন্ধৰ আহ্বান জনাইছিলে প্ৰতিবাদকাৰীসকলে এই আহ্বানত বিজেপিও জড়িত হৈ আছিল বিজেপিও পশ্চিমবংগ বন্ধৰ আহ্বান জনাইছিল আংশিকভাৱে এই বন্ধৰ প্ৰভাৱ পশ্চিমবংগত পৰা পৰিলক্ষিত হৈছে আৰু একাংশ লোকে বুজন সংখ্যক লোকে এই বন্ধৰ সঁহাৰি জনোৱা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতেই পশ্চিমবংগৰ শাসক দল টি এম চিৰ ছাত্ৰ সংগঠনৰ এখন সভাত সম্বোধন কৰি পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই ডাঙৰ ঘোষণা পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যি ভাষণ প্ৰদান কৰিছিল যি ভাষণত তেওঁ এই ঘোষণা কৰিছিল সেই ভাষণত তেওঁ অসম আৰক্ষীকো সমালোচনা কৰা পৰিলক্ষিত হৈছে তেওঁ কৈছে উত্তৰ প্ৰদেশত অপকৰ্মৰ ঘটনা সংঘটিত হৈছে অসমত অপকৰ্মৰ ঘটনা সংঘটিত হৈছে মধ্যপ্ৰদেশত অপকৰ্মৰ ঘটনা সংঘটিত হৈছে এইবোৰ ৰাজ্যত অপকৰ্মৰ ঘটনা সংঘটিত হোৱাৰ কাৰণে কিন্তু টি এম চিয়ে প্ৰধানমন্ত্ৰীৰ পদত্যাগ বিচৰা নাই বৰঞ্চ তেওঁ অসমৰ এক্সাম্পল দিছে অসমত অপকৰ্মত জড়িত থকা অভিযুক্তৰ মৃত্যু হৈছে পুলিচৰ কাষ্টডিত মৃত্যু হৈছে কিন্তু পশ্চিমবংগই ৰুল অফ ল মানি চলিব নিয়ম মানি চলিব আৰু সমান্তৰালকৈ এনে এক নিয়ম মানিব যি নিয়মৰ যোগেদি অপকৰ্মত জড়িত থকা লোক গ্ৰেপ্তাৰ হোৱাৰ পিছত অভিযুক্ত গ্ৰেপ্তাৰ হোৱাৰ পিছত দোষী সাব্যস্ত হ'লে তেওঁক ফাঁচীৰ শাস্তি দিয়া হ'ব আৰু সেই ট্ৰায়েলৰ পিৰিয়ডটো 7 ধাৰ্য কৰা হ'ব নতুন নিয়মৰ যোগেদি বুলি পশ্চিমবংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে বিভিন্ন সময়ত আমি দেখা পাওঁ প্ৰতিবাদকাৰীসকলে বা ভাৰতবৰ্ষৰ জনতাই সচেতন লোকে এনেধৰণৰ যিবোৰ ঘটনাৰ শুনানিসমূহ ফাষ্ট ট্ৰেক কোৰ্টৰ যোগেদি কৰাৰ পোষকতা কৰে কিন্তু 7 আইনবিদসকলৰ মতে খুব কম সময় 7 যোগেদি এগৰাকী এনেধৰণৰ জঘন্য ঘটনাত জড়িত থকা লোকক বা অভিযুক্তক দোষী সাব্যস্ত কৰাৰ 7 শুনানিৰ যোগেদি দোষী সাব্যস্ত কৰাটো সম্ভৱ নহ'ব গতিকে অনাগত সময়ত যেতিয়া বিশেষ বিধানসভাৰ অধিৱেশন পশ্চিমবংগৰ অনুষ্ঠিত হ'ব সেই বিশেষ বিধানসভাৰ অধিৱেশনত
আইনখন কেনেধৰণৰ হয় বা বিলখন যেতিয়া উত্থাপিত হ'ব বিলখনৰ খচৰাত কি কি কথা উল্লেখ থাকে কি কি চৰ্ত উল্লেখ থাকে কি কি বৈশিষ্ট্যসমূহ উল্লেখ থাকে সেয়া লক্ষণীয় হ'ব কিন্তু পুনৰ কৈছোঁ মুখ্যমন্ত্ৰী গৰাকীয়ে দুটা কথাত দৃষ্টি আৰোপ কৰিছে দুটা কথাত তেওঁ গুৰুত্ব প্ৰদান কৰিছে সেয়া হৈছে প্ৰথমটো হৈছে মৃত্যুদণ্ড আৰু আনটো হৈছে ট্ৰায়েলৰ সময় তেওঁ কৈছে সাত দিনৰ ভিতৰতে ট্ৰায়েল সমাপ্ত কৰা হ'ব সেয়া আছিলে বিশ্লেষণ এই সময়ৰ এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে কিন্তু প্ৰিয় দৰ্শক বিগত সময়তো আমি বিশ্লেষণ আগবঢ়াইছিলোঁ মৃত্যুদণ্ডৰ সন্দৰ্ভত আমি বিশদ বিশ্লেষণ আগবঢ়াইছিলোঁ প্ৰাসংগিক প্ৰশ্নটো হৈছে মৃত্যুদণ্ড ডেটাৰেণ্ট হয়নে নহয় মৃত্যুদণ্ড দৃষ্টান্তমূলক হয়নে নহয় নিৰ্ভয়া কাণ্ডৰ জড়িত আছিল ছজন তাৰে এজনে আত্মহননৰ পথ বাছি লৈছিলে এজন নাবালক আছিলে আৰু বাকী থাকিল চাৰিজন সেই চাৰিজনক ফাঁচীৰ শাস্তি প্ৰদান কৰা হৈছিলে যথাসময়ত তিহাৰ জেলত তেওঁলোকক মৃত্যুদণ্ড প্ৰদান কৰা হৈছিলে সেয়া 2012 চনৰ 16 ডিচেম্বৰত সেই ঘটনা সংঘটিত হৈছিল আৰু উচ্চতম ন্যায়ালয়ে দিল্লী হাইকোৰ্টৰ ফাঁচীৰ নিৰ্দেশক আপেল কৰাৰ পিছত 2017 চনৰ পিছত সেই চাৰি নৰপিশাচক ফাঁচীৰ শাস্তি দিয়া হৈছিলে মৃত্যুদণ্ড দিয়া হৈছিল কিন্তু তাৰ পিছতো দেশত জানো অপকৰ্মৰ ঘটনা কমিলে উত্তৰটো হৈছে কমা নাই 2022 বৰ্ষত আমাৰ দেশত 45,000টা গোচৰ ৰুজু হৈছে অপকৰ্মৰ আৰু মন কৰিব তাৰে 27%হে কনভিকশ্যন হৈছে অৰ্থাৎ মাত্ৰ 5,000 গোচৰতহে অভিযুক্তক দোষী সাব্যস্ত কৰিব পৰা গৈছে আৰু যিকেইটা জঘন্য অপকৰ্মৰ ঘটনা যিকেইটাই শিৰোনাম দখল কৰিছিল হাথৰাছ হওক উন্নাও হওক গুৰিয়াকাণ্ডই হওক গোটেইকেইটা ঘটনাত যিসকল লোক জড়িত আছিলে দোষী সাব্যস্ত হৈছিল তেওঁলোকক যাৱজ্জীৱন কাৰাদণ্ডৰহে শাস্তি বিহা হৈছিলে গতিকে ৰেয়াৰেষ্ট অফ দি ৰেয়াৰ কেছত মৃত্যুদণ্ড দিয়াৰ নিয়ম ভাৰতীয় আইন আদালতত কিন্তু বি এন এছৰ যোগেদি সেই নিয়মৰ পৰিৱৰ্তন ঘটিছে অতি কমেও 5 দফাৰ যোগেদি বি এন এছৰ 5 দফাৰ যোগেদি মৃত্যুদণ্ড প্ৰদান কৰাৰ বিধান আছে গতিকে প্ৰথম কথা মৃত্যুদণ্ড সকলোৱে বিচাৰিছে মৃত্যুদণ্ড এনেধৰণৰ অপকৰ্ম কৰা লোকৰ মৃত্যুদণ্ডই হ'ব লাগে কাৰণ এনেধৰণৰ অপকৰ্ম কৰা লোকৰ সমাজত থকাৰ কোনো যোগ্যতা নাই গতিকে এনেধৰণৰ লোকক এলিমিনেট কৰিলেই সমাজখন ভালে থাকিব গতিকে মৃত্যুদণ্ডৰ নিয়ম আছেই আৰু পশ্চিমবংগ চৰকাৰে নতুনকৈ নিয়ম আনিব কিন্তু পুনৰ প্ৰাসংগিক প্ৰশ্নটো মৃত্যুদণ্ডৰ যোগেদি ভাৰতবৰ্ষত অপকৰ্মৰ সংখ্যা কমাব পৰা যাবনে ই এক প্ৰাসংগিক প্ৰশ্ন তাৰ সমান্তৰালে যি মূল অভিযুক্ত কলকাতা কাণ্ডৰ যি মূল অভিযুক্ত তেওঁ হৈছে সঞ্জয় ৰায় আৰু ইতিমধ্যে চি বি আয়ে আজি 15-20 দিন ধৰি তদন্ত কৰি আছে পশ্চিমবংগ কাণ্ডৰ কলকাতা কাণ্ডৰ আৰু তদন্ত কৰাৰ পিছত তেওঁলোকেও এক কনক্লুজনত আহিছে এই কাণ্ড এজন লোকেই সংঘটিত কৰিছিল যদিও বা পৰিয়ালৰ লোকে অভিযোগ কৰি আছে বা দাবী উত্থাপন কৰিছে এই কাম এজন লোকৰ নহয় একাধিক লোকৰ কিন্তু কলকাতা আৰক্ষীয়েও এজন লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল সেইজন লোকক তেওঁলোকে চি বি আইৰ কাষ্টডিলৈ হস্তান্তৰ কৰিছিল তদন্তৰ দায়িত্ব চি বি আয়ে গ্ৰহণ কৰিছিল আৰু চি বি আয়েও এতিয়া অতি শেহতীয়াকৈ প্ৰদান কৰা প্ৰতিবেদন অনুসৰি এই ঘটনাটোত এজন ব্যক্তিয়ে জড়িত হৈ আছিল তেওঁ হৈছে সঞ্জয় ৰয় ইতিমধ্যে পলিগ্ৰাফিক টেষ্টৰ সঞ্জয় ৰয়ৰ সেইদিনাখন আগষ্টৰ 8 তাৰিখৰ নিশা কি কি কাম কৰিছিলে কি কি জঘন্য কামত তেওঁ লিপ্ত হৈ আছিল তাৰো বিশদ বিৱৰণ ইতিমধ্যে চি বি আইৰ সূত্ৰৰ পৰা পোৱা গৈছে সেইদিনাখন তেওঁ আৰ জি কৰ হস্পিটেলৰ সন্মুখৰ যিটো আউটপোষ্ট পুলিচ আউটপোষ্ট সেইটোত তেওঁ দায়িত্ব পালন কৰিবলগীয়া হৈছিল আৰু তেওঁ আন এজন বন্ধুৰ সৈতে সেইজন বন্ধুৰ ভাতৃ সেই হস্পিটেলখনত চিকিৎসাধীন হৈ থকাৰ কাৰণে খবৰ ল'বলৈ গৈছিল হস্পিটেলখনৰ পৰা ওলাই অহাৰ পিছত খবৰ লৈ ওলাই অহাৰ পিছত তেওঁ মদ্যপান কৰিছিল মদ্যপান কৰি ৰেড লাইট এৰিয়ালৈ গৈছিল এটা ৰেড লাইট এৰিয়ালৈ যোৱাৰ পিছত তেওঁ আন এটা ৰেড লাইট এৰিয়ালৈ গৈছিল আৰু তাৰপিছত তেওঁৰ সংগীৰ সৈতে কথা পাতিছিল আৰু তেওঁ পৰ্ণগ্ৰাফিও চাইছিলে গতিকে এনেবোৰ কাণ্ড তেওঁ কৰিছিল তাৰপিছত তেওঁ পুনৰ ৰাতিপুৱা 4 বজাত অৰ্থাৎ 9 আগষ্টৰ পুৱতি নিশা 4 বজাত তেওঁ হস্পিটেলৰ সেই সন্মুখলৈ ঘূৰি আহিছিল ঘূৰি আহি হস্পিটেলত প্ৰৱেশ কৰিছিল প্ৰথমতে তেওঁ চতুৰ্থ মহলালৈ গৈছিল তাৰপিছত তৃতীয় মহলালৈ গৈছিল যি তৃতীয় মহলাৰ ছেমিনাৰ হলত সেই দুৰ্ভগীয়া ছাত্ৰীগৰাকীয়ে 36 ঘণ্টা ডিউটি কৰাৰ পিছত নিদ্ৰামগ্ন হৈছিলে আৰু তেতিয়াই সেই অপকৰ্ম এই দুৰ্বৃত্তই এই নৰপিশাচে সংঘটিত কৰিছিল বুলি পলিগ্ৰাফিক টেষ্টত গম পোৱা গৈছে গতিকে অনাগত সময়ত যেতিয়া শুনানি আগবাঢ়িব প্ৰথমতে গোচৰ ৰুজু হৈছে চাৰ্জশ্বীট প্ৰদান কৰিব তাৰপিছত ট্ৰায়েল আৰম্ভ হ'ব কোৰ্টে উইটনেছসমূহ ল'ব তাৰপিছত এই সময়ছোৱাত চি বি আয়ে গোটেই প্ৰক্ৰিয়াটো কেনেদৰে আগবঢ়াই লৈ যায় সেয়া লক্ষণীয় হ'ব চি বি আয়ে চেষ্টা চলাব যাতে কনভিকশ্যন কৰিব পৰা যায় আৰু দোষীক
সর্বোচ্চ যে শাস্তি মৃত্যুদণ্ড প্রদান করবা যায় সেয়া বিএনএসর অধীনতে গোচর রুজু হয়েছে, যেহেতু বিএনএসর অধীনতে যদিহে মৃত্যুদণ্ড লাভ করে সঞ্জয় রায় দোষী সাব্যস্ত হওয়ার পিছত বিএনএসর অধীনতে লাভ করব। এতিয়া মমতা ব্যানার্জির যে নতুন আইন, এই আইনখনে কেনেদরে রাজ্যত অপকর্মর এইবর ঘটনা হ্রাস করবেন সেয়া লক্ষণীয় হব। প্রিয় দর্শক, এই বাতর শিরোনাম দখল করার কারণে এক বিশ্লেষণ আগবালো, বাতরির আঁড়র বাতরি আপনার জানালো। বিগত সময়তো আমি কলকাতা কাণ্ডর সবিশেষ আপনার জনায় আসছিল, আপনার সংযুক্ত হোক, বিগত সময়তো আপনার সংযুক্ত হয়েছিল, আমার বিশ্লেষণ সমূহর বাতরি সমূহর সহারি জানাইছিল, প্রত্যুত্তর দিয়েছিল। অনুরূপ ধরনে পুনের সংযুক্ত হোক, প্রত্যুত্তর দিয়ক, আমার ইউটিউব চ্যানেল আর ফেসবুক পেজর যোগে সংযুক্ত হয়ে আপনার মন্তব্য করব। অনাগত সময় কলকাতা কাণ্ডর প্রতিটি আপডেটের কারণে চাই থাকবে নিউজ 18। কেবল কলকাতা কাণ্ডই নয়, দেশ বিশ্ব রাজ্যর প্রতিটি ডেভেলপমেন্টের কারণে, আপডেটের কারণে চাই থাকবে।